कुनमुरापुन पावर्ड बाय रूपमंत्र आयुर्वेदिक फेस क्रीम ये कोई कॉस्मेटिक नहीं आयुर्वेदिक औषधि है सहयोग करिसे अमूल द टेस्ट ऑफ इंडिया हेम्प पुष्पा कैंडिड डस्टिंग पाउडर फ्यूचरा कुकवेयर पियर सोप देखाओ कियंग होइरो कियंग डाइनालो आमार माटी आमार साथ नूतन डव पिंक सॉफ्ट स्मूथ ग्लोइंग सालर बाबे निहार नेचुरल्स जीडीए घन धुनिया सुलि आरो अमूल द टेस्ट ऑफ इंडिया সোনকালে গলে দহ বজার গাড়িখনতে যাব পাৰি আকৌ আহিব কিন্তু আহিম আহিম গৰু কেটা সিজিল লগাই থৈ এইবাৰ মই কেইদিনমান বেছিকে থকাকে আহিম আৰু আহিয়ে তহঁতৰ বিয়া বহকচোন মই চাহ একাপ বনাই আনো নালাগে দিয়ক মই ঘৰতে খাই আহিছো বাইদেউ মই বাৰু বেছি সোনকালে আহিলো নেকি নাই নাই একো নহয় মই মানে দেৰিকে আহিম বুলিয়ে ভাবিছিলো কিন্তু খবৰটো শুনি মই ৰবই নোৱাৰিলো জানেনে কি খবৰ মঞ্জু বাইদেউ আপোনাৰ ল'ৰাটোক ঘৰলৈ মাতিছে মানে অদিতিক চাবলৈ আপুনি সঁচাই কথাটো কৈছেতো কি যে কয় মই আপোনাক বাৰু কিয় মিছা কথা কম মঞ্জু যে ইমান সোনকালে মান্তি হব মই ভবাই নাছিলো আপোনাকনো কোনে ক'লে মঞ্জু বাইদেউ ইমান সহজে মান্তি হ'ল বুলি কালি গোটেই দিনটো ৰাতিটো বুজায়ো তেওঁক মান্তি কৰিব পৰা নাই এতিয়া কোনো পধ্যে মান্তি কৰাইছো আপুনি কিন্তু বৰ ডাঙৰ সহায় কৰিলে জানেনে মই যদি বিপদত পৰো আপুনি সকলোতকৈ আগতে মই সহায় কৰিম এতিয়া কওকচোন অদিতিয়ে কি কৈছে নাই তাই মান্তিয়ে নহয় আপুনি চিন্তা কৰিব নালাগে মই তাইক মান্তি কৰাইহে এৰিছো বৰ মন আছিল জানেনে তাইক বোৱাৰী কৰি পাবলৈ আপোনাৰ মনৰ আশা পূৰণ হ'ব মাত্ৰ দুদিনমান ধৈৰ্য ধৰক হেৰি নহয় আপোনাৰ ল'ৰাটোক দেখোন মই এবাৰো লগ পোৱা নাই আপুনি যি সময়ত আহে সেই সময়ত সি ঘৰতেই নাথাকে আজিও কিবা কামত ৰাতিপুৱাতে ওলাই গৈছে আজি পিছে সি দেৰি নকৰে দহ বজাত নাতিটোক মিউজিক স্কুললৈ লৈ যাব তাৰ আগতে আহি পাবহি আপুনি অকণ বহকচোন আজি তাক লগ কৰিয়ে যাব পাৰিব হ'ব আৰু এই সাধাৰণ কথাটোকে লৈ তুমি কিমান চিন্তা কৰি থাকিবা তেওঁলোকে তোমাক বোৱাৰী বুলিহে ক'লে একোতো ডাঙৰ কথা কোৱা নাই মইতো তেওঁৰ বোৱাৰী নহয় আৰু এই কথাটো কোৱাৰ সময় জীৱনো কাষতেই আছিল ভালহে অন্তত তাৰ গাত লাগিব আপুনি কথাটো বুজা নাই হ'ব আৰু এই সাধাৰণ কথাটো লৈ তুমি এটা বেলেগ ধৰণৰ মিনিং উলিয়াব নালাগে তেওঁলোকে তোমাক বোৱাৰী বুলি কোৱাৰ কাৰণে যদি সি বেয়া পাইছে বেয়া পাওক এতিয়া তুমি এইবিলাক চিন্তা কৰি টেনচন লৈ থাকিলে কি হ'ব কোৱাচোন হা ব'লা উঠা মোৰ লগত পাকঘৰত অলপ কামতে সহায় কৰি দিয়া ব'লা আহা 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 এতিয়া পিছে কি ক'মগে মানে আপোনালোক কেতিয়া যাব আহকচোন ইয়াৰ লগতো কথাটো পাতি লওঁ বেছি পিছুৱাই নাথাকিব এইবোৰ কাম যিমান সোনকালে পাৰে সিমান সোনকালে কৰিব লাগে তাতে ময়ো বা ইয়াত কিমান দিন থাকিব পাৰোঁ ঘৰৰ পৰা যদি খবৰ আহে পিছদিনাই উলটি যাব লাগিব নাই নাই আপুনি যোৱাৰ আগতে এই লেঠাবোৰ মাৰি যাব লাগিব ঠিক আছে মই এতিয়া আহোঁ দিয়ক
অ' বাইদেউ, মই বাৰু আপোনালোক কাইলৈ যাব বুলি ক'ম নেকি? মোৰ যোৱাত আপত্তি নাই, কিন্তু এইবাৰ আকৌ কি কয়? মই ইয়াৰ লগত কথাটো উলিয়াই আবেলি আপোনালোকক জনাম বাৰু। হ'ব দিয়ক, মই গৈ থাকোঁ, কিন্তু দেৰি নকৰিব। কালিলৈ আমাৰ ঘৰলৈ আলহী আহিব যে, সেইকাৰণে ভাবিছো গোটেই ঘৰটো চাফ চিকুণ কৰি ৰাখো। কৰ আলহী? ইছ, তুমি যে একেবাৰে গমেই নোপোৱা। পাক লগে কথাবোৰ নকবিচোন, কৰ আলহী আহিবনো? তুমি সঁচাকে গম নোপোৱা নেকি? অঁ, কালিলৈ তোমাক চাবলৈ জানো ল'ৰা এজন নাহিব। তোক এইবোৰ কথা কোনে কৈছে? মায়ে কৈছে আকৌ। খুৰী, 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 এইবোৰ আপুনি কি কৰিছে? ঘৰৰ পৰা চাউল কেইটামান আনিছিলোঁ যে, তাকে তিয়াই থৈছিলোঁ। এতিয়া মেলি দিছোঁ, মিক্সিটোতে পিঠাগুড়ি কেইটামান খুন্দিব লাগিব। মই আপোনাক সেইটো কথা সোধা নাই, মোক চাবলৈ আপুনি কোন ল'ৰা মাতিছে? চলিহানীৰ পুতেক, বৰ ভাল ল'ৰা। মঞ্জু বাইদেউ তোমাক কোৱা নাই নেকি? মঞ্জু বাইদেউ? অঁ, মই তোমাক ক'বলৈ পাহৰিয়ে আছিলোঁ, কাইলৈ তোমাৰ অফিচ নাই নহয়, বেলেগ কলৈকো নাযাবা। তেওঁলোক কেতিয়া আহিব? 11 বজাত আহি পোৱাৰ কথা কৈছে। আপুনি কামখিনি সোনকালে শেষ কৰি ভিতৰলৈ আহক, বহুত কাম বাকী আছে। ঠিক আছে, মই গৈ আছোঁ বোলো। জীবন, ও জীবন, এফালে আহাচোন। বাইদেউ কওক। বজাৰৰ পৰা আহি দিব লাগে, লিষ্টখন লোৱা। ও জীবন দা, ক'ৰবালৈ যোৱা নেকি? অঁ, বজাৰৰ পৰা আহো। মোক মানে বজাৰ দুটামান কৰি দিব লাগিছিল। কি? কাজলৰ টেমা এটা আৰু নখ পালিচ এটা। কালিলৈ অতিথি পাক চাবলৈ ল'ৰা আহিব নহয়, অকণমানটো ধুনীয়া হৈ থাকিব লাগিব। কি? অতিথিক চাবলৈ ল'ৰা আহিব? অঁ, তুমি গম নোপোৱা নেকি? অ জীৱন দা, ৰ'বাচোন, মই মাৰ পৰা পইচাটো আনি দিওঁ আকৌ। বাইদেউ, আপোনালোকে কি কৰি আছে কওকচোন? আপোনালোকে দেখোন সকলোবোৰ কথা জানেই, তাৰ পাছতো আন কাৰোবাক টানি আনিব বিচাৰিছে যে। মই কিবা এটা সুধি আছো আৰু আপুনি গুৰুত্বই দিয়া নাই যে, নে আকৌ মোক কিবা দুখ দিব বিচাৰিছে? মই জানো তোমাক দুখ দিব পৰা কিবা কৰিব পাৰোঁ। কোৱাচোন, মই যি কৰি আছো তোমাৰ ভালৰ কাৰণে কৰি আছো। মই ঠিক বুজা নাই। দুদিনমান ধৈৰ্য ধৰাচোন, সব বুজি পাবা লাহে লাহে। বাইদেউ, কি ক'ব বিচাৰিছে খোলাখুলিকৈ কওকচোন, প্লিজ আকৌ হাতত নাৰাখিব না। শুনা তেতিয়াহ'লে।
আরে জীবন কি হল তো চিন্তা করে বহি আছো যে একু হওয়া নাই তোর সদায় একটাই কথা একু হওয়া নাই হেরো একু হওয়া নাই যদি এনেক চিন্তা করে বহি আছো কিয় এখন কি আকো ও তো মানে চিন্তার বিষয়ে তো হেরো দই নেপালনো মানুহ এনেক চিন্তা করে বহি থাকে নে বজাত পাবি আর আপনি হবলে এটুকে বুঝিলে আর কি বুঝিম দই সিরা গুড় সেলেং গামোসা এবর কি মানুহ এনে আনিবলে দিয়ে সেটো অবশ্যই হয় এবার বিয়া বারোতে আনবলে দিয়ে তহতর ঘর বিয়া ওলাইছে নাকি আমার ঘর বিয়ার আলোচনা চলিছে কার অদিতি আর তোর নাকি নহয় অকল অদিতি কালিলে তাইক চাবলে লড়া এজন আহিল আরে সেটো তো ভাল খবর ভাল খবর কালিলে অদিতিক লড়া এজনে চাবলে আহিব আর পছন্দ হলে তার সাথে বিয়া হব এইটো কি ভাল খবর মই এটা কথা বুঝি পোৱা নাই তুই আসলে প্রবলেম তো কত সেদিনা অদিতিয়া তোর লগত বিয়াত বহিম বলে কলে তাকো তো ডাং কুপ মারি আতরি গলি এতিয়া অদিতি বেলেগ লয়ার লগত বিয়া ঠিক হয়েছে এতিয়াও তোর প্রবলেম আপনি কথাটো বুঝা নাই সিদিনা মই আতরি আহিবলে বাধ্য হয়েছিল ঠিক আছে সিদিনা বারো তোর বাধ্য হলি আজি তো তোর বাধ্য নহয় গতিকে ঘর গিয়ে কই দে যে অদিতিক তুই বিয়া করাবি এটা তো প্রবলেম শেষ